প্ৰথমটো ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো আৰু ভিডিঅ'টো চাই ভাল পালে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। পঞ্চামৃত কি, কিহৰ মিশ্ৰণ হয় পঞ্চামৃত, গৰ্ভৱতী মহিলাক কিয় খুৱায় পঞ্চামৃত, জানিবলৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। গৰ্ভৱতী নাৰীক সাধাৰণতে 5 মাহত পঞ্চিকাত শুভ লগ্ন চাই পঞ্চামৃত খুওৱা লোকাচাৰ। পঞ্চামৃত হ'ল দৈ, এৱা গাখীৰ, ঘিউ, মৌ আৰু চেনীৰ মিশ্ৰণ। পঞ্চামৃত খুওৱাৰ বাবে মাক অপৰিহাৰ্য যদিও মাকৰ অৱৰ্তমানত শাহুৱেক বা নিকট আত্মীয় বয়োজ্যেষ্ঠ মহিলায়ো পঞ্চামৃত খুৱাব পাৰে। পঞ্চামৃত খুওৱাৰ দিনা মাককে ধৰি 5 গৰাকীমান সধবা আয়তীৰ প্ৰয়োজন হয়। তেওঁলোকে নিৰ্দিষ্ট সময়ত কোঠা এটাৰ ভিতৰত এখন চাদৰ ৰেয়াৰ কৰি পুনতে এগৰাকী এগৰাকীকৈ গৰ্ভৱতী নাৰীগৰাকীক 5 বাৰ পঞ্চামৃত খুৱায়। সেই সময়তে আয়তীসকলে নাম গায় আৰু উৰুলি দিয়ে। প্ৰতিবাৰ পঞ্চামৃত মুখত দিয়াৰ পাছত মুখখন ধুবলৈ আৰু প্ৰতীকী ৰূপত ধুৰীয়া তামোল এখন চুবাবলৈ তথা দাঁতত খৰিকা ল'বলৈ দিয়া হয়। নতুন কাপোৰ এসাজ পিন্ধিহে সন্তান সধবা মাতৃয়ে পঞ্চামৃত খোৱা নিয়ম। কোনো কোনো ঠাইত সেইদিনা আয়তীসকলে শৰাই আগবঢ়ায় আৰু নামো গায়। বন্ধু বান্ধৱ আদি মিলি আনন্দ কৰা, গৰ্ভৱতী নাৰীগৰাকীক আনন্দত ৰখা আৰু আগন্তুক সন্তানটিৰ সুস্থ সবল হোৱাৰ কামনাৰে পঞ্চামৃত খুওৱা হয়। নামনি অসমত পঞ্চামৃত খুওৱাৰ সমগোত্ৰীয় এক অনুষ্ঠান হ'ল জেউৰা বা সাতভক্ষণ। সাধাৰণতে 7 বা 9 মাহত এই অনুষ্ঠান পালন কৰা হয়। গৰ্ভৱতী মহিলাক পঞ্চামৃত খুওৱা যি আমাৰ লোকাচাৰ, তাৰ বিষয়ে আপোনালোকক জনালোঁ। কিবা আৰু যদি জানিবলৈ থাকে আপোনালোকে কমেণ্ট কৰিব পাৰে। তাৰ ওপৰতো মই আকৌ এটি ভিডিঅ' বনাম। আকৌ লগ পাম অন্য এদিন অন্য এটি ভিডিঅ'ত। ধন্যবাদ।